নমস্কাৰ মোৰ অংকিতা ডেকা ইউটিউব চেনেলটোলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ মোৰ অন্য এটা নতুন ভিডিঅ' লৈ আজি মই আপোনালোকৰ ওচৰত কেইযোৰমান হাতে বা মেখেলা চাদৰ লৈ আহিছোঁ নিশ্চয় আপোনালোকৰ মন পচন্দ হ'ব যদিহে পচন্দ হয় তেনেহ'লে অৰ্ডাৰো কৰিব পাৰিব স্কিনত অৰ্ডাৰ নম্বৰ দিয়া আছে প্ৰথমতে চাব মই এইযোৰ মেখেলা চাদৰ দেখাই আছোঁ আপোনালোকক এইযোৰৰ দিশটো হৈছে কলা বাণীটো বুই দিয়া হৈছে বগা ৰং এটা চিলভাৰ কালাৰ আহিছে আৰু আচলতে খুব ধুনীয়াকৈ গুণা ব্যৱহাৰ কৰি বুটাবোৰ দিয়া হৈছে কেৱল গোলপীয়া ৰংটোৰে বুটাবোৰ দিয়া হৈছে আৰু এই কাপোৰযোৰত আপোনালোকে ইয়াৰ ব্লাউজ পিচ ছাইড প্ৰতি গোটেইখিনি পাব সেয়েহে মানে ভিডিঅ'টো অকণো স্কিপ নকৰাকৈ আপোনালোকে গোটেইখিনি চাব ইয়াৰ আহল বহল ডাঙৰ দীঘল মই ভালদৰে আপোনালোকক দেখাম যাতে আপোনালোকৰ কোনো ধৰণৰ কনফিউজ ৰৈ নাযায় যদি কিবা কাপোৰৰ ৰিলেটেড আপোনালোকৰ জানিবলগীয়া থাকে তেনেহ'লে আপোনালোকে এই নম্বৰটোত কণ্টেক্ট কৰি সুধিব পাৰিব মোৰ ঘৰ ৰঙিয়া পুথিমাৰী কামৰূপ ডিষ্ট্ৰিক্ট আপোনালোকৰ যদি ওচৰৰ হয় ডাইৰেক্ট মোৰ ঘৰৰ পৰা কাপোৰবোৰ ল'ব পাৰিব আৰু যদি দূৰৰ হয় তেতিয়াও কোনো প্ৰব্লেম নাই মই কুৰিয়াৰ ব্লু ডাৰ্টত কাপোৰবোৰ পঠাওঁ কুৰিয়া চাৰ্জ এশ দহ টকা এক্সট্ৰা হয় আৰু খুব ধুনীয়াকৈ আপোনালোকৰ লোকেশ্যনলৈ গৈ পাব অতি কম সময়ত মাত্ৰ দুদিনত আপোনালোকৰ লোকেশ্যনলৈ গৈ পাব আৰু তাত যিহেতু ট্ৰেকিং নাম্বাৰ দিয়া থাকিব আপোনালোকে ইচ্ছা কৰিলে ট্ৰেক কৰি চাব পাৰিব সেয়েহে কোনো ধৰণৰ প্ৰব্লেম নাপায় থোৱাৰ পিছতো নেক্সট মই ইয়াৰ মেখেলা চাইড প্ৰতি আৰু ব্লাউজ পিচটো আপোনালোকক একেলগে দেখাম জাষ্ট জাষ্ট কাপোৰযোৰ কাটিছোঁ মানে শালৰ পৰা সেয়েহে ব্লাউজ পিচ ছাইড প্ৰতি এক্সট্ৰাকৈ কাটি দিয়া হোৱা নাই মই এনেকৈ আপোনালোকক দেখাইছোঁ একেলগে জয়িন হৈ আছে ইয়াৰ লগতে এইকেইটা চাব ইয়াৰ চাইড প্ৰতি কেৱল গোলপীয়া আৰু গোলপীয়া ৰংটোৰে খুব ধুনীয়াকৈ বুটাবোৰ দিয়া হৈছে আৰু এইটো হ'ব চাব মই দেখাই আছোঁ ভালদৰে আপোনালোকক এইটো হ'ব ইয়াৰ ব্লাউজ পিচ ব্লাউজ পিচটো খুব অহল বহল হয় ডাঙৰ দীঘল হয় এয়া চাব আৰু আপোনালোক যদি কোনোবা শকত নতুবা মানে ডিজাইন কৰি চিলাব বিচাৰে তেনেহ'লে চিলাই ল'ব পাৰিব আৰু এইটো হ'ব ইয়াৰ মেখেলাৰ ডিজাইনটো এনেধৰণে গুণা ব্যৱহাৰ কৰা হৈছে আৰু এইটো কালাৰ বহুতেই বিচাৰি আছিল মই খালৰ পৰা মানে যেতিয়া কাপোৰবিলাক কাটো তেতিয়া মই লগালগ ভিডিঅ' কৰি দেখাওঁ যিহেতু কাপোৰ বোৱা কাপোৰ বহুত বেছি ষ্টকত নাথাকে বা যেতিয়া মই ভিডিঅ' দেখাওঁ বুকিঙে হয় সেয়েহে মই আজি মই যিকেইযোৰ লৈ আহিছোঁ আজি খালৰ পৰা কটা হৈছে আৰু গোটেইকেইযোৰ বেলেগ বেলেগ মানে কালাৰটো বেলেগ বেলেগ হয় দিগটো ক'লা হয় আৰু মই আগতে জনাইছিলোঁ দিগটো ক'লা থাকিলে বাণীবিলাক বেলেগ বেলেগ ব'ব পাৰি মোৰ ট'টেল দহখনমান খাল আছে তাতে মানে বোৱা হয় কিন্তু মই অকলে বব নোৱাৰিম যি যিহেতু মানে বোৱা কাপোৰ বহুত বেছি পলম হয় এযোৰ কাপোৰ বওঁতে বহুত বেছি সময় লাগে আৰু এইযোৰ কাপোৰৰ ডিজাইনটো দিয়া হৈছে এনেকুৱা ধৰণৰ ইয়াৰ দিশটো হৈছে কলাৰ বাণীটো বৈ দিয়া হৈছে সেউজীয়া ৰং আৰু আচলত বৈ দিয়া হৈছে ক'লা আৰু ছাইডত ব্যৱহাৰ কৰা হৈছে গুণা আৰু কেৱল ৰঙা ৰঙটোৰে খুব ধুনীয়াকৈ বুটাবোৰ দিয়া হৈছে ইয়াৰ চব মই মোৰ নিজৰ গাত লৈ দেখাইছোঁ আৰু এই মেহে চাদৰযোৰৰো আপোনালোকে ব্লাউজ পিচ আৰু ছাইদ প্ৰতি পাই যাব আৰু যদি ব্লাউজ পিচ বা ছাইড পতি নোহোৱা কাপোৰ আপোনালোকে কম প্ৰাইজত ল'ব বিচাৰে তেনেহ'লে ল'ব পাৰিব ষ্টকত এভেইলেবল আছে এতিয়া ত্ৰিছজনমান আপোনালোকে যিটো নাম্বাৰ মোৰ দিয়া আছে স্ক্ৰীণত সেইটো নাম্বাৰত আপোনালোকে হোৱাটচএপ কৰিলে পাই যাব মোৰ ঘৰ ৰঙীয়া পুথিমাৰী কামৰূপ ডিষ্ট্ৰিক্ট আপোনালোকে যদি ওচৰৰ মোৰ ঘৰৰ পৰা কাপোৰবোৰ ল'ব পাৰিব ৰঙীয়া পুথিমাৰী বা হেতা চাৰিআলিৰ পৰা কেছ অন ডেলিভাৰী ল'ব পাৰিব আৰু যদি আপোনালোক মুক্তাবোৰ বগল চকৰ হয় তেনেহ'লে আপোনালোকে খাজে ডগাওঁ চকৰ পৰা কেছ অন ডেলিভাৰী ল'ব পাৰিব আৰু যদি আপোনালোক দূৰৰ হয় তেতিয়া মই আপোনালোকক দিব যাব নোৱাৰিম কিন্তু আপোনালোকে মোৰ নিজৰ ঘৰৰ পৰা ঘৰত আহি কাপোৰবোৰ ল'ব পাৰিব আৰু চাব মই নেক্সট ইয়াৰ ব্লাউজ পিচ চাইড পুতি আৰু মেখেলাখন আপোনালোকক দেখাই আছোঁ এইখন চাব ইয়াৰ মেখেলা হয় মেখেলাখনো এনেকুৱা এটা ডিজাইন কৰি বনাই দিয়া হৈছে আৰু কাপোৰযোৰ খুব বেছি মৰম লগা হৈছে কিয়নো গুণা ব্যৱহাৰ কৰা হৈছে গুণা ব্যৱহাৰ কৰিলে উজ্জ্বল হয় আৰু যেতিয়া আপোনালোকে ৰঙা ৰংটোৰে দহি দহি পুতি ল'ব দহি বাটি ল'ব তেতিয়া খুব মৰম লগা হ'ব কাপোৰযোৰ আৰু এইটো চাব ব্লাউজ পিচ ব্লাউজ পিচটো খুব আহল বহল হয় বা ডাঙৰ দীঘল হয় আপোনালোকে ইচ্ছা কৰি ডিজাইন কৰি চিলাই ল'ব পাৰিব নেক্সট মই ইয়াৰ চাইডপতিকেইটা দেখাই আছোঁ এইকেইটা চাব ইয়াৰ চাইডপতি হয় চাইড প্ৰতিকেইটাও এনেকুৱা এটা ডিজাইন কৰি চিলাই এনেকুৱা এটা ডিজাইনত বনাই দিয়া হৈছে আৰু যদি আপোনালোকৰ কাপোৰবোৰ ৰেডি কৰি দিব লাগে বা ৰেডি বিচাৰে বা ৰেডি কৰি দিয়াটো তেনেহ'লে মই ৰেডি কৰি দিব পাৰিম এক্সট্ৰা মানে আপোনালোকৰ চাৰ্জ হ'ব সেইটো আৰু মই কোৰিয়া চাৰ্জটো ইয়াৰ লগত প্লাছ কৰি কোৱা নাযায় কোৰিয়া চাৰ্জটো এক্সট্ৰা হয় আপোনালোকে যেতিয়া কাপোৰযোৰৰ পে'মেণ্টটো কৰিব তেতিয়া কোৰিয়া চাৰ্জটো একেলগে দি দিব লাগিব আৰু যেতিয়া আপোনালোকক ডেলিভাৰী দিব তেতিয়া আপোনালোকে মানে এক্সট্ৰাকৈ আৰু পইচা দিব নালাগে কিয়নো কোৰিয়া চাৰ্জটো একেলগে যেতিয়া কাপোৰযোৰৰ পে'মেণ্টটো কৰিব তেতিয়া দি দিলে হ'ব নেক্সট মই আন এযোৰ কাপোৰ দেখাই আছোঁ এইযোৰ চাব ক'লা ৰঙটোত বগা ৰংটো বুই দিয়া হৈছে এটা চিলভাৰৰ ৰং আহিছে আৰু পাতল গুলপীয়া আৰু ৰঙা ৰংটোৰে বুটা বুই দিয়া হৈছে এয়া চব মই মোৰ গাত লৈ দেখালোঁ আৰু কাপোৰবোৰ বহুত বেছি ডাঠ হোৱা নাই মানে পাতলে হৈছে সেয়েহে আপোনালোকে ৰাফ ইউজ কৰিব পাৰিব এই কাপোৰযোৰ কিয়নো যিহেতু লেতেৰা হ'লে বেছি গম পোৱা নাযায় বা ৰাফ ইউজ কৰিবৰ কাৰণে পাৰ্ফেক্ট হয় এই কাপোৰযোৰ কিয়নো ধ যায় বা কিছুমান কাপোৰ এতিয়া বগা কাপোৰবিলাক বহুত বেছি সোনকালে লেতেৰা হয় ধুলেও মানে কিবা এটা দাগ থাকিয়ে যায় সেই হিচাপত কৈছোঁ কাৰণ কাপোৰটো সদায় ইউজ কৰি ধোৱা যায় বাৰু তথাপিও এইবিলাক ৰাফ ইউজ কৰিলে আপোনালোকৰ কোনো ধৰণৰ বেয়া নহয় বা ৰাফ ইউজ কৰিব পাৰিব মই নেক্সট আপোনালোকক ইয়াৰ মেখেলা ব্লাউজ পিচ আৰু চাইড প্ৰতিকেইটা দেখাই আছোঁ প্ৰথমতে মই দেখাই আছোঁ এইখন হৈছে ইয়াৰ মেখেলা মেখেলাখনো এনেকুৱা এটা ডিজাইন কৰি বনাই দিয়া হৈছে আৰু নেক্সট মই ইয়াৰ ছাইড প্ৰতি আৰু ব্লাউজ পিচটো দেখাই আছোঁ এইকেইটা চাব ছাইডপতি হয় মই অলপ জুম কৰি দেখাই দিছোঁ এইকেইটা ছাইডপতি হয় আৰু এইটো হ'ব ইয়াৰ ব্লাউজ পিচ ব্লাউজ পিচটো খুব আহল বহল হয় ডাঙৰ দীঘল হয় এয়া চাব আৰু ক'লা ৰঙটোত বগা ৰংটোকে অলপ বেলেগ এটা মানে ডাইৰেক্ট কালাৰ নাহে যিহেতু মানে যেতিয়া সেউজীয়া সেউজীয়া ৰংটো বোৱা যায় যেনেকুৱা এটা ৰং আহে ইয়াত নাহে অলপ বেলেগ আহে কিন্তু এইটো কালাৰ বহুত চলিছে বাবা সকলোৱে ভাল পায় বা কিনিব বিচাৰে বা ৰাভ ইউজ কৰিলেও বেয়া নহয় যিহেতু বহুত বেছি ইউজ কৰিলে লেতেৰা নহয় নেক্সট মই আপোনালোকক আন এযোৰ কাপোৰ দেখাই আছোঁ এইযোৰ চাব খুব বহুত বেছি মৰম লগা হয় কমলা ৰং হয় এই মেখেলা চাদৰযোৰৰ কেৱল হালধীয়া ৰং আৰু ক'লা ৰংটোৰে বুটাবোৰ দিয়া হৈছে খুব মৰম লগা এযোৰ হাতে বোৱা মেখেলা চাদৰ এয়া চাব মই মোৰ নিজৰ গাত লৈ দেখাইছোঁ আৰু যদি এই কাপোৰযোৰ আপোনালোকৰ মন পচন্দ হয় তেনেহ'লে ল'ব পাৰিব আৰু মাত্ৰ তেৰশ টকাত এই কাপোৰযোৰ ল'ব পাৰিব ব্লাউজ পিছ চাইড প্ৰতি গোটেইখিনি আপোনালোকে পাব আৰু গোটেইকেইযোৰ কাপোৰে তেৰশ হয় মই যিযোৰ আগত দেখালোঁ অঁ সেইযোৰ আপোনালোকে মাত্ৰ বাৰশ টকাত ল'ব পাৰিব বাকী এই গোটেইকেইযোৰৰ প্ৰাইচটো হ'ব তেৰশ টকা কিয়নো ব্লাউজ পিচ চাইড প্ৰতি আছে আৰু চাব এয়া চাদৰখন মই আপোনালোকক দেখালোঁ ভালদৰে আৰু দুটা দুটাকৈ দিয়া হৈছে এই কাপোৰযোৰতো গুণা ব্যৱহাৰ কৰা হৈছে কাপোৰবিলাক অলপ বহু সময় ধৰি মই আপোনালোকক দেখা যাতে কোনো ধৰণৰ কনফিউজ ৰৈ নাযায় তথাপি যদি কিবা কাপোৰৰ ৰিলেটেড জানিবলগীয়া থাকে এই নাম্বাৰটোত আপোনালোকে কণ্টেক্ট কৰিও সুধিব পাৰিব মই নেক্সট ইয়াৰ মেখেলা ব্লাউজ পিচ আৰু চাইড পটিকেইটা একেলগে দেখাই আছোঁ এইখন চাব এইখন হৈছে ইয়াৰ মেখেলা মেখেলাৰ ডিজাইনটো দিয়া হৈছে এনেকুৱা ধৰণৰ মই জুম কৰি দেখাইছোঁ আপোনালোকক খুব মৰম লগা হয় আৰু কালাৰটো খুব বেছি মৰম লগা হয় নেক্সট মই ইয়াৰ আপোনালোকক চাইডপতি আৰু ব্লাউজ পিচটো দেখাম এইকেইটা চাব চাইড প্ৰতি হয় ছাইড প্ৰতিকেইটা খুব মৰম লগা হয় কেৱল হালধীয়া আৰু ক'লা ৰংটো বুটা দিয়া হৈছে এইটো হ'ব ইয়াৰ ব্লাউজ পিচ ব্লাউজ পিচটো খুব আহল বহল হয় ডাঙৰ দীঘল হয় নেক্সট মই আপোনালোকক আন এযোৰ কাপোৰ দেখাই আছোঁ এইযোৰ চাব এইযোৰ কাপোৰৰ দিশটো হৈছে ক'লা পানীটো বুই দিয়া হৈছে ৰঙা ৰংটো আৰু আচলত বুই দিয়া হৈছে কলা ৰঙটো হালধীয়া আৰু গোলপীয়া ৰংটোৰে হালধীয়া গুলপীয়া আৰু ৰঙা ৰঙটোৰে বুটাবোৰ দিয়া হৈছে যিহেতু কাপোৰযোৰ ৰঙা আচলত ক'লাবোৰ দিয়া হৈছে সেয়েহে আচলত ৰঙা ৰঙটো ব্যৱহাৰ কৰা হৈছে এয়া চাব মই মোৰ নিজৰ গাত লৈ দেখাইছোঁ খুব ধুনীয়া ধুনীয়া কাপোৰবোৰৰ কালেকশ্যনবোৰ পাই থাকিবৰ বাবে আপোনালোকে পলম নকৰি মোৰ চেনেলটো এতিয়াই ছাবস্ক্ৰাইব কৰি থ'ব কাষতে ৰখা ঘণ্টিটো বজাই থ'ব যাতে মই ভিডিঅ' দিলে মই দিয়া ভিডিঅ'ৰ ন'টিফিকেশ্যনবোৰ আপোনালোকে পোনপ্ৰথমে পায় কিয়নো কেতিয়াবা মই অফাৰ পেজত লৈ আনো মেখেলা চাদৰবোৰ আপোনালোকৰ মাজলৈ সেই অফাৰ প্ৰাইজত পাবৰ বাবে মোৰ চেনেলটো পলম নকৰি এতিয়া ছাবস্ক্ৰাইব কৰি থ'ব আৰু চাব এইখন চাদৰ আছে চাদৰখনো মই আপোনালোকক ভালদৰে দেখালোঁ নেক্সট মই আপোনালোকক ইয়াৰ মেখেলা চাইডপতি আৰু ব্লাউজ পিচটো দেখাই আছোঁ এইখন চাব ইয়াৰ মেখেলা হয় মেখেলাৰ ডিজাইনটো বনাই দিয়া হৈছে এনেকুৱা ধৰণৰ আৰু যদি আপোনালোকে কিনা কাপোৰ অতি কম মূল্যত কিনিব বিচাৰে তেনেহ'লে ডেছক্ৰিপশ্যন বক্সত মোৰ ইউটিউব চেনেলৰ নতুন মানে ইউটিউব চেনেলৰ লিংকটো দিয়া আছে অংকিতা ফেশ্বন এণ্ড ক্ৰিয়েচন আপোনালোকে সেই চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু শ্বেয়াৰ কৰি দিব আৰু সেই চেনেলটোত আপোনালোকে অতি কম প্ৰাইজত অফাৰ প্ৰাইজতো হাতে বোৱা মেখেলা চাদৰবোৰ পাব আৰু যদি আপোনালোকে অফাৰ প্ৰাইজত ল'ব বিচাৰে তেনেহ'লে সেই চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব কিয়নো কেতিয়াবা মই সেই চেনেলটোত অফাৰ প্ৰাইজত হাতে বা মেখেলা চাদৰবোৰ দিম আৰু বিভিন্ন ধৰণৰ কেনেকুৱা ধৰণৰ কাপোৰৰ ডিজাইন বা যিকোনো ধৰণৰ মানে ডিজাইনবোৰ কাপোৰৰ ৰিলেটেড বা কিছুমান গহনা এনেকুৱা ধৰণৰ ৰিলেটেড মই আপোনালোকৰ ওচৰত শ্বেয়াৰ কৰিম সেয়েহে সেইটো চেনেল আপোনালোকে ছাবস্ক্ৰাইব কৰি থ'ব এয়া চাব মই ইয়াৰ মেখেলা চাইডপটিয়াৰ ব্লাউজ পিচটো আপোনালোকক দেখালো মই নেক্সট আপোনালোকক আন এযোৰ কাপোৰ আপোনালোকক দেখাম এইযোৰ চাব আগতে মই এনেকুৱা ডিজাইনৰ দেখাইছোঁ কিন্তু ডিজাইনটো একে কিন্তু সেইযোৰৰ কালাৰটো বেলেগ আছিল কিয়নো সেইযোৰত গোলপীয়া ৰংটো দিয়া হৈছিল বুটাৰ ৰংটো গুলপীয়া দিয়া হৈছিল আৰু এইযোৰত ৰঙা ৰংটো দিয়া হৈছে আৰু এনেকুৱা ছেম ডিজাইনৰ মেখেলা চাদৰৰ আজি যিটো ভিডিঅ'ত দেখাইছোঁ চেম ডিজাইনৰ দুই পিছ দুই পিচহে হ'ব মাত্ৰ দুজনে ল'ব পাৰিব যদি আপোনালোকৰ মন পচন্দ হয় আপোনালোকে পলম নকৰিব কাৰণ যি আগতে পে'মেণ্ট দিয়ে মই তেওঁকহে কাপোৰবোৰ দিওঁ সেয়েহে আপোনালোকৰ ভাল লাগিলে আপোনালোকে সোনকালে বুকিংটো কৰি থ'ব যেতিয়ালৈকে পে'মেণ্ট নিদিয়ে তেতিয়ালৈকে কোনো ধৰণৰ বুকিং নহয় কাৰণ বহুতে ল'ম বুলি কয় পিছত নলয় বহুত বেছি প্ৰব্লেম হয় কিন্তু আপোনালোকৰ সেয়েহে আপোনালোকে যদি পচন্দ হয় বা দামটোৰ লগত মই দামটো আপোনালোকক জনাইছোঁ মাত্ৰ তেৰশ টকা কিয়নো ব্লাউজ পিছ হাইড প্ৰতি আছে যদি দামটোৰ লগত আপোনালোকৰ কাপোৰযোৰ পচন্দ হয় তেনেহ'লে আপোনালোকে পলম নকৰি সোনকালে বুকিং কৰিব আৰু এইখন চাব ইয়াৰ মেখেলা হয় মেখেলাখনৰ এনে ডিজাইনটো এনেকুৱা ধৰণে বনাই দিয়া হৈছে আৰু মই দেখাইছোঁ যিহেতু গুণা ব্যৱহাৰ কৰা হৈছে কাপোৰকেইযোৰত সেয়েহে খুব বেছি এটা চাইনিং আহিছে বা মৰম লগাও দেখা হৈছে কাপোৰযোৰত আৰু যেতিয়া আপোনালোকে আপোনালোকে ব্লাউজ পিচ চিলাই ছাইড প্ৰতি লগাই আপোনালোকে পিন্ধিব তেতিয়া বহুত বেছি মৰম লগা দেখা হ'ব এইকেইটা চাব ইয়াৰ ছাইড প্ৰতি আৰু নেক্সট মই ইয়াৰ ব্লাউজ পিচটো আপোনালোকক দেখাই দিম ব্লাউজ পিচটো খুব আহল বহল বা ডাঙৰ দীঘল হয় আজি মই আপোনালোকৰ ওচৰত একেজোৰেল মেখেলা চাদৰ লৈ আহিছিলোঁ দেখালোঁ ভালদৰে যদিহে পচন্দ হৈছে অৰ্ডাৰ কৰিব আজিলৈ ইমানে মোৰ ভিডিঅ'টো শেষলৈকে চবে বহুত বহুত ধন্যবাদ